নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ইতিমধ্যে স্বাস্থ্য বিভাগৰ গ্ৰেড ফ'ৰ পদখিনিৰ এক্সাম অনুষ্ঠিত হৈ গ'ল 22 তাৰিখে, আৰু সেই এক্সামত কাট অফ কেনেকুৱা হ'ব বা কিমানখিনি প্ৰশ্ন উত্তৰ আপুনি যদি শুদ্ধকৈ কৰিছে আপোনাৰ ছিলেকশ্যন হোৱাৰ সুযোগ আছে, লগতে কিমানখিনি পদৰ এক্সাম হৈ গ'ল সেই বিষয়েও বন্ধু বান্ধৱীসকলৰ কনফিউজন হৈ আছে। তাৰোপৰি গ্ৰেড 3 নন টেকনিকেল পদখিনিৰ এক্সামৰ বিষয়েও আমি আলোচনা কৰিম। ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে এই নোটিছখন মন কৰক, ইয়াতে উল্লেখ আছে যে গ্ৰেড 3 নন টেকনিকেল আৰু গ্ৰেড 4ৰ এক্সামটো 22 জানুৱাৰী 2023 আৰু গ্ৰেড 3 নন টেকনিকেল 12 ফেব্ৰুৱাৰী 2023 অনুষ্ঠিত হ'ব বুলি কৈছে। DME আসাম, DHS আসাম, DHS FW আসাম আৰু ডাইৰেক্টৰেট অফ আয়ুষ অৰ্থাৎ স্বাস্থ্য বিভাগৰ 4টা বিভাগ লগ লগাই এই পদখিনিৰ এটা সংযুক্ত পৰীক্ষা পতা হৈছে। তো কম্বাইণ্ড এক্সাম বুলি সেইকাৰণে কোৱা হৈছে। ইয়াতে প্ৰথমতে অনুষ্ঠিত হৈ গ'ল গ্ৰেড 4 পদখিনিৰ পৰীক্ষা, আৰু যদি আমি গোটেইকেইটা বিভাগৰ পদ হিচাপ কৰোঁ তেনেহ'লে প্ৰায় 4,744টা পদ আছিলে গ্ৰেড 3 আৰু গ্ৰেড 4 মিলাই। আৰু এতিয়া যিটো 22 তাৰিখৰ এক্সাম হৈ গৈছে তাতে প্ৰথমতে যদি DHS চাওঁ, আমি DHSৰ যিটো বিভাগ ডাইৰেক্টৰেট অফ হেল্থ চাৰ্ভিচ বুলি আছে সেইটোত গ্ৰেড 4ৰ 1,192টা পোষ্ট আছিলে। DME ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যনত গ্ৰেড 4ৰ 713টা পোষ্ট আছিলে। DHS FW অৰ্থাৎ ফেমিলি ৱেলফেয়াৰত মাথো 25টা পোষ্ট আছিলে আৰু আয়ুষ বিভাগত আছিলে 43টা পোষ্ট। এনেকৈ মুঠ 1,973টা পদৰ এক্সাম অনুষ্ঠিত হৈ গ'লে, আৰু এই 1,973টা বা প্ৰায় 2,000 পদৰ কাট অফ কেনেকুৱা হ'ব তো আপোনালোকে গমেই পাইছে। মাথো 50টা প্ৰশ্ন আছিলে আৰু ধুনীয়াকৈ পেপাৰখনত অসমীয়া, ইংৰাজী গোটেইকেইটা মাধ্যমত দেখিবলৈকে পোৱা গৈছে আৰু প্ৰশ্নৰ লেভেলটো যথেষ্ট ইজি আছিলে। তেনে ক্ষেত্ৰত আপোনালোকে 38ৰ পৰা 44টাৰ ভিতৰত যদি কাৰেক্টলি কৰিছে তেনেহ'লে আপোনালোকে নেক্সট ষ্টেজৰ বাবে বা ছিলেকশ্যন পাব বুলি ভাবি ল'ব পাৰে, অৰ্থাৎ প্ৰায় 80ৰ পৰা 90ৰ ভিতৰত কাট অফ হ'ব বুলি ক'ব পাৰি। কিন্তু ইয়াৰ আগতে যিমানবিলাক স্বাস্থ্য বিভাগৰ পদৰ পৰীক্ষা হৈ গৈছে কেতিয়াও কাট অফটো ডিছক্ল'জ নকৰে চৰকাৰে, ডাইৰেক্টলি মেৰিট লিষ্ট প্ৰকাশ কৰে। তো তেনে ক্ষেত্ৰত ডাইৰেক্টলি ক'ব পৰা নাযাব যে ইমানখিনি কাট অফ যাব। যদি এইবাৰ তেনেকুৱা কিবা ঘোষণা কৰে তেনেহ'লে ভৱিষ্যতলৈকে সুবিধা হ'ব, চৰকাৰে নিশ্চয় সেইটো কৰিব। কিন্তু প্ৰশ্নৰ লেভেলটো চাই, আৰু এতিয়া ইয়াতে আটাইতকৈ ডাঙৰ কথাটো হৈছে 8 পাছৰ বাবে যদিও এই পোষ্ট, কিন্তু ইয়াতে হায়েষ্ট কোৱালিফিকেশ্যনেও এপ্লাই কৰিব পাৰে। বহু গ্ৰেজুৱেট কেণ্ডিডেট বা গ্ৰেজুৱেশ্যনৰ ওপৰত কোৱালিফিকেশ্যন থকা কেণ্ডিডেটে ইয়াতে পৰীক্ষা দিছে আৰু তেওঁলোকে যদি পৰীক্ষা দিছে তেনে ক্ষেত্ৰত কাট অফটো যথেষ্ট হায়ে হ'ব, হয়তো 90+ কাট অফ থাকিব পাৰে ইয়াতে। তো তেনে ক্ষেত্ৰত আপোনালোকে মতামত দিব, আপোনালোকে কিমানখিনি শুদ্ধ কৰিছে বা আপোনালোকৰ ওচৰ চুবুৰীয়া কেণ্ডিডেটে কেনেকুৱা পাৰফৰ্ম কৰিছে এক্সামটোত। আৰু স্বাস্থ্য বিভাগৰ এই পদবিলাকৰ পৰীক্ষাৰ বাবে যদি মক পেপাৰ কিনিব বিচাৰে আমাৰ পৰা এই মক পেপাৰটো কিনি ল'ব পাৰে। 20টা মক পেপাৰ আছে 50টা প্ৰশ্নৰ, স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ প্ৰশ্নকাকতৰ ওপৰত ভিত্তি কৰি কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে সেইটো নিৰীক্ষণ কৰি এই প্ৰশ্ন উত্তৰবিলাক সংগ্ৰহ কৰা হৈছে। আৰু এইবাৰ গ্ৰেড 4 পদত যথেষ্টখিনি কমন পৰা দেখা গৈছে। তো PDFখন কিনাৰ বাবে assamgkpdf.com ভিজিট কৰিব, আৰু অসমীয়া মাধ্যমৰ যদি PDF লাগে স্বাস্থ্য বিভাগৰ বাবে মাথো 125টকাতে এখন PDF আছে য'ত প্ৰায় 8,000ৰ ওপৰত প্ৰশ্ন উত্তৰ সম্পূৰ্ণ অসমীয়া মাধ্যমত পাব। স্বাস্থ্য বিভাগৰ বাবে প্ৰয়োজনীয় সম্পূৰ্ণ টপিক ইয়াতে আপোনালোকে লাভ কৰিব। তো গোটেইখিনি PDF কিনাৰ বাবে assamgkpdf.com ভিজিট কৰিব। তো ভিডিঅ'টো এইখিনি, নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।